বঙাইগাঁও চহৰত কিমান সুৰক্ষিত যুৱতী মহিলা? এয়া এটি ডাঙৰ প্ৰশ্ন হৈ উঠিছে, কিয়নো বিগত কিছুদিন ধৰি নিশা হলেই চহৰৰ বিভিন্ন অঞ্চলত কিছু মহিলাক অজ্ঞাত যুৱকে অশালীন ইংগিত দিয়াৰ কথা পোহৰলৈ আহিছে। ফলত বঙাইগাঁও চহৰত বিশেষকৈ নিশা বিভিন্ন প্ৰতিষ্ঠানত কৰ্মৰত মহিলা যুৱতীসকলে ভুগিছে নিৰাপত্তাহীনতাত। এই সন্দৰ্ভত দুগৰাকী ভুক্তভোগী মহিলাই ইফ টিজিঙৰ বিষয়ে অৱগত কৰিছিল হাৰ্মনাইজ ব্ৰাদাৰ গ্ৰুপৰ সদস্যক। আৰু হাৰ্মনাইজ ব্ৰাদাৰ গ্ৰুপ নামৰ স্বেচ্ছাসেৱী সংগঠনে মহিলাৰ নিৰাপত্তা বিচাৰি আৰক্ষীক এটি অভিযোগ ইতিমধ্যে দাখিল কৰিছে। একচুৱেলি দাদা, আমি এফ আই আৰটো দিয়া নাই, আমি এটা জাননী দিছোঁ, মানে আবেদন হিচাপত আমি জনাইছোঁ আমাৰ পেডৰ থ্ৰুদি। মানে আমি ধৰক আমাৰ গ্ৰুপৰে ছোৱালী এজনী আছে, তেখেতে মানে কিবা এটা কাম কৰে, ধৰক মোটামুটি 10:30 বাজিছিল এদিনা আহোঁতে, তেখেতে নিজে মোক মানে এই বস্তুটো কৈছে। কিন্তু তেখেতে কোৱাৰ আগতে এখেতে কৈছে যে মানে টেম্পু ষ্টেণ্ডত যিটো ৰলিং মিলটো পাৰ হৈ তাতে এটা ৱাইন শ্বপ আছে আৰু তাৰ ওচৰত পেট্ৰল পাম্প এটা আছে, তাৰ ওচৰত আকৌ এটা ছেকেণ্ড হেণ্ড কাৰ ডিলাৰ আছে, তাতে 5-6টা টেম্পু হয়তো বাহিৰা জেগাৰ পৰা আহিব পাৰে বা ইয়াৰে লোকেলো হ'ব পাৰে। তাতে মানে ধৰক ৱাইন শ্বপটো যিহেতু ওচৰত আছে, এই ৱাইনখিনি ইহঁতে ড্ৰিংক কৰি মানে বিভিন্ন বেয়া বেয়া বস্তুখিনি ইহঁতে গালাগালি, ধৰক মানে ধৰক ছোৱালীখিনি যাব বা ছোৱালীখিনি যেতিয়া আহি আছে এইখিনি সময়তে এই ল'ৰাকেইটা মানে পেচাব কৰি থকা বুলি এনেকৈ আমাক জনাইছিল। আৰু যেতিয়া মই বস্তুটো তেওঁলোকে জনোৱাৰ আগতে, যেতিয়া আপোনাৰ ৰবীন্দ্ৰনাথৰ যিটো জন্মদিনৰ উপলক্ষে পালন কৰিছিল, সেইদিনা মই নিজে 10:30-11:00 বজাত নিজে তাতে সেইফালেদি গৈ থকা অৱস্থাত মই নিজে বস্তুটো ছেম কাহিনী মই দেখা পাইছোঁ। মই দেখা পাইছোঁ যে ছোৱালীখিনি মানে যেতিয়া গৈ মানে ল'ৰাখিনিক পাছ কৰিল, তেতিয়া মই বাইকখিনি ক্ৰছিং মাৰিলোঁ, সেইখিনি অৱস্থাত ল'ৰাকেইটাই মানে চিল্লা হাল্লা লগাইছে, মানে বেয়া বেয়া কথা কৈ, আহিবি নেকি, আহিবি নেকি, এনেকুৱা কিবা এটা মানে চিল্লা হাল্লা কৰি আছে ৰাতি। কিন্তু চিল্লা হাল্লাটো 2-3জনহে কৰি আছিল, কিন্তু তাতে মোটামুটি 5-6টা টেম্পু ষ্টপ হৈ আছিল। আৰু মই যিখিনি অনুমান কৰিছোঁ, হয়তো চবকৈ টেম্পু ড্ৰাইভাৰে হয়তো তাতে ড্ৰিংক কৰি আছিল, আৰু ড্ৰিংক কৰিলে হয়তো তেওঁলোকৰ বেছি উদ্ভ্ৰান্তিটো আৰম্ভ হয়। পুলিচে পেট্ৰলিং কৰোঁতে এতিয়া আমি চাওক, আমি সদায়তো ঘূৰি নাথাকোঁ মানে ৰাতিৰ ক্ষেত্ৰত, আমি কিবা এটা কাৰণত দেখা পালোঁ। আৰু মই দেখা পোৱাৰ পিছত যেতিয়া মই গ্ৰুপৰ লগত ডিছকাছ কৰিলোঁ, আমাৰে এজন গ্ৰুপৰ কেটাৰিং কৰে এখেতে, এখেতেও নিজে বস্তুটো দেখা পাইছে এদিনাখন, কিন্তু তেখেতে পেচাব কৰাটো দেখা নাই, এখেতে নিজে দেখাইছে যোগাযোগী কৰি থকা ছোৱালীজনী, হয় ছোৱালীজনী, আমাক দুজনী ছোৱালী গৈছে, তাৰ ভিতৰত আমাৰে গ্ৰুপৰ এজনী আছে আৰু এজন বাহিৰা ছোৱালীহে গৈছিল আমাক। তো আমি ভাবছোঁ যে আমি যিটো মানে ষ্টেপ ল'ম, আমি এন জি অ'ৰ ফালৰ পৰা ধৰক আমি ষ্টেপটোৰ কি ল'ম, আমি আইনী সহায় ল'ম। তো আমি ভাবছোঁ যে আমাৰ বঙাইগাঁও জিলাৰ সদৰ থানাত যিটো উপেন ছাৰ আছে, তেখেতেও ভাল নেতৃত্ব দি আছে বঙাইগাঁৱত, আৰু আমি ভাবছোঁ যে আমি মানে নিজে ধৰক মানে হাই কাজিয়া কৰাতকৈ যদি আইনী সহায় লওঁ আমি, হয়তো এইটো ভাল মানে কি হ'ব। আৰু পুলিচে আমাক এটা ভাল আশা দিল যে তেওঁলোকে পেট্ৰলিং কৰে। তো মই ভাবিলোঁ হয়তো তেওঁলোকে পেট্ৰলিঙৰ পিছত হয়তো এইখিনি কাম কৰে নেকি, হয়তো পুলিচৰ চকুত পৰা নাই এনেকুৱা হ'ব পাৰে, যদিও পৰা নাই আমি অৱগত সেইখিনি কৰাই দিলোঁ যাতে পুলিচে এইবাৰ মানে তদন্তখিনি কৰে, ষ্ট্ৰিক হ'ব লাগে। আৰু মহিলাখিনি যি মোটামুটি ধৰক শ্বপিং মল বা অন্যান্য ঠাইৰ পৰা যায়, ৰাতি হ'লেও যেতিয়া আহে, ধৰক 11টা বা 1টা 2টা যি নহওক, মহিলাখিনিয়ে যাতে সৎ সাহসেৰে যাতে অহা যোৱা কৰিব পাৰে, এইখিনি আমিও বিচাৰোঁ মানে আমাৰ এন জি অ' ফালৰ পৰা। নিশাৰ নিৰাপত্তাহীনতাত ভোগা মহিলাসকলৰ নিৰাপত্তাৰ বাবে পৰৱৰ্তী সময়ত আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে, সেয়া হ'ব লক্ষণীয়।